মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই অনন্ত ফুকনে তোমালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি তোমালোকৰ বাবে লৈ আহিছোঁ অন্য এখন বিশেষ গুৰুত্বপূৰ্ণ ৰচনা, অসমৰ জাতীয় উৎসৱ বিহু। অসমৰ জাতীয় উৎসৱ বিহু। তোমালোক যিসকল মোৰ এই চেনেলটোৰ নতুন, ভৱিষ্যতে এই চেনেলটোৰ পৰা আৰু অধিক এনেধৰণৰ ৰচনা পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ মই অনুৰোধ কৰিলোঁ। এতিয়া আহোঁ ৰচনাৰ বিষয়বস্তুলৈ। অসমৰ জাতীয় উৎসৱ বিহু। পৰিচয়। বিহুৰ অৰ্থ হৈছে আনন্দ। বিহু অসমীয়া জাতীয় জীৱনৰ লগত জড়িত এক আনন্দ উৎসৱ। পৃথিৱীৰ সকলো জাতিয়েই প্ৰাকৃতিক পৰিৱেশৰ ওপৰত নিৰ্ভৰ কৰি ঠাইভেদে বেলেগ বেলেগ সময়ত বিহু পালন কৰে। বৰ্ণনা। মানুহে আদিম অৱস্থাত যেতিয়া জীৱ জন্তু বধ কৰি এচামহৰ সোৱাদ লৈছিল, তেতিয়াৰে পৰাই মানুহৰ মনত আনন্দৰ বন্যা ববলৈ ধৰিছিল। জুই ধৰিবলৈ শিকাৰ পিছত ডাঙৰ ডাঙৰ জীৱ জন্তুবোৰ চিকাৰ কৰি মাংস পুৰি খাই জুইৰ চাৰিওফালে জাক পাতি পাতি নাচি আনন্দ উল্লাস কৰিছিল। পৰৱৰ্তী সময়ত মানুহে কৃষিকৰ্মৰ লগত জড়িত হোৱাৰ পৰাই এই আনন্দই এক সুকীয়া সংস্কৃতিলৈ ৰূপান্তৰ হৈ বিহু হিচাপে পৰিচিত হৈ পৰে। বিহু শব্দৰ উৎপত্তিৰ ক্ষেত্ৰত ভিন ভিন পণ্ডিতে ভিন ভিন মত পোষণ কৰিছে যদিও কোনো এটা নিৰ্দিষ্ট মতত উপনীত হোৱা নাই। এই ক্ষেত্ৰত পণ্ডিতসকলৰ মন্তব্য যিয়েই নহওক কিয়, বিহুৰ লগত যে কৃষিকৰ্মৰ এক নিবিড় সম্পৰ্ক জড়িত হৈ আছে তাক সকলোৱে স্বীকাৰ কৰে। বিহু হৈছে সংমিশ্ৰিত অসমীয়া সংস্কৃতিৰ সমন্বয়ৰ এক উৎসৱ। ঋতুৰ পৰিৱৰ্তনৰ লগে লগে নানা জনগোষ্ঠীয়ে পৰিপূৰ্ণ বাৰেৰহণীয়া অসমীয়া লোকসংস্কৃতিত বিহু পালনৰ পৰম্পৰা আৰু ৰীতি নীতিও জনগোষ্ঠীভেদে বেলেগ বেলেগ, কিন্তু ইয়াৰ মূল লক্ষ্য আৰু উদ্দেশ্য একে। জলবায়ু আৰু কৃষিকৰ্মৰ ওপৰত নিৰ্ভৰ কৰি অসমৰ বিহুকেইটা বিহু হৈছে তিনিটা। বহাগ বিহু, কাতি বিহু আৰু মাঘ বিহু। বহাগ বিহু, কাতি বিহু আৰু মাঘ বিহু। আমি এতিয়া বিহুকেইটাৰ বিশ্লেষণ কৰিম। বহাগ বিহু। বসন্ত ঋতুৰ আগমনৰ লগে লগে চ'ত আৰু বহাগ মাহৰ সংক্ৰান্তিৰ দিনাৰ পৰাই এই বিহু পালন কৰা হয়। চ'ত বহাগ মাহৰ দুমাহী দিনটোক গৰু বিহু বুলি কোৱা হয়। গৰু হৈছে কৃষকসকলৰ পৰম বন্ধু। গৰু বিহুৰ দিনা পুৱা মাহ হালধি বাতি গৰুক ফুট দিয়া হয়। লাও, বেঙেনা, কেৰেলা, থেকেৰা, কেটকুৰি হালধি আদি বাঁহৰ চাকত শিঙি লৈ গা ধুৱাওঁতে গৰুৰ গালৈ মৰা হয়। দীঘলতিয়ে কোবাই কোবাই গোহালিৰ পৰা এডোখৰ ৰাজহুৱা স্থানলৈ নি গৰুক গা ধুওৱা হয় আৰু সেইদিনা গোহালিটো সুন্দৰকৈ চাফ চিকুণ কৰা হয়। বিহুৱান হিচাপে মাহ হালধি সানি গৰুক নতুন তৰা পহাৰে বন্ধা হয় আৰু সন্ধিয়ালৈ বৰা জহা চাউলৰ পিঠা পুৰি গৰুক খাবলৈ দিয়া হয়। পিছৰ দিনা পুৱা মিঠাতেল আৰু চৰু ছাই মিহলাই কপালত ফুট দি গৰুক মেলি দিয়া হয়। গৰুক গা ধুৱাই আহি সকলোৱে মিলিজুলি একেলগে নিজৰ নিজ নিজ ঘৰত তৈয়াৰ কৰা সান্দহ, চিৰা, পিঠা, দৈ আদিৰে চাহ জলপান খোৱা হয়। সেইদিনা সৰুৱে ডাঙৰক সেৱা কৰে আৰু ডাঙৰে সৰুক কুশল কামনা কৰি আশীৰ্বাদ দিয়ে। এই বিহুৰ দিনা ঘৰৰ শিপিনীগৰাকীয়ে জ্যেষ্ঠজনক নিজ হাতে বোৱা বিহুৱান দি সেৱা ধৰে। গৰু বিহুৰ দিনা এশ এটা শাক ৰান্ধি খোৱাৰ নিয়ম আছে। লোকবিশ্বাস অনুসৰি এই এশ এবিধ শাকত অতি মহৌষধি গুণ থাকে। এই দুমাহী অৰ্থাৎ গৰু বিহুৰ দিনা মানুহে হাঁহ কুকুৰাৰ কণীৰ যুঁজ পাতে। লোকবিশ্বাস অনুসৰি কণীক অসমীয়া সমাজত উৎপাদিকা শক্তি হিচাপে ধৰা হয়। গৰু বিহুৰ দিনাৰ পৰাই ৰাতিলৈ হুঁচৰি আৰম্ভ কৰা হয়। প্ৰথমে গাঁৱৰ নামঘৰত, তাৰপাছত গাঁৱৰ প্ৰতিঘৰতে হুঁচৰি গাই ৰাইজে গৃহস্থক আশীৰ্বাদ প্ৰদান কৰে। বহাগ বিহু প্ৰধানকৈ সাতদিনীয়াকৈ পালন কৰা হয়। প্ৰতিটো দিনৰে সুকীয়া সুকীয়া নাম আছে। প্ৰথম দিনটোক গৰু বিহু, দ্বিতীয় দিনটোক মানুহৰ বিহু, তৃতীয় দিনটোক গোঁসাই বিহু, তাৰ পাছত ক্ৰমে তাঁত বিহু, নাঙলৰ বিহু, ঘৰচীয়া জীৱ জন্তুৰ বিহু আৰু শেষৰ দিনটোক সাত বিহু বা চেৰা বিহু বুলি কোৱা হয়। আজিকালি অৱশ্যে মাহজুৰি এই বিহু পালন কৰা দেখা যায়। অসমৰ সকলো জনগোষ্ঠীয়ে বহাগ বিহুক প্ৰধান বিহু হিচাপে পালন কৰে। অন্য বিহুতকৈ এই বিহুৰ ৰং ৰহইচ বেছি কৰে বাবে এই বিহুক ৰঙালী বিহু বুলিও কোৱা হয়। বহাগ মাহৰ পৰাই অসমীয়া নতুন বছৰ আৰম্ভ হয়। বছৰটোত কোনো ধৰণৰ অপায় অমংগল নহ'বৰ বাবে গৰু বিহুৰ দিনা নাহৰৰ পাতত
হৰ হৰ মহাদেৱ নীলগিব জটাধৰ বাটবিষ্ট হৰদেৱ মহাদেৱ নমস্তে বুলি লিখি দুৱাৰমুখত নাইবা ঘৰৰ চালত গুজি ৰখোৱা হয়। বহাগ বিহুৰ ৰং ৰহইচ কৰাৰ পিছৰ পৰাই বিহু উৰুৱাই কৃষকসকলে খেতিপথাৰত নামে। এতিয়া আমি বিশ্লেষণ কৰিম কাতি বিহু সম্পৰ্কে। কাতি বিহু বহাগ মাহৰ ছমাহৰ পিছতে খেতিয়কসকলে জেঠ আহাৰ মাহত ৰোৱা ধান গছবোৰ শৰৎকালত আগমনৰ লগে লগে ক্ৰমে সেউজীয়া হৈ গেউলি মেলিবলৈ ধৰে। কাতিৰ শেষৰ ফালে গছবোৰ সেউজীয়াৰ পৰা ক্ৰমে সোণবৰণীয়া হৈ পকিবলৈ আৰম্ভ কৰে। এই সময়ছোৱাত খেতিয়কসকলৰ লক্ষ্মী ভঁৰাল প্ৰায় উদং হৈ পৰে, খাদ্য শস্যবোৰ নাটনি হয়। কাতি মাহত পতা এই বিহুক সেয়ে কঙালী বিহু বুলিও কোৱা হয়। আহিন কাতি মাহৰ দুমাহী দিনা এই বিহু পতা হয়। সেইদিনা খেতিয়কসকলে শস্য পথাৰ চাবলৈ যায় আৰু সন্ধিয়া পৰত পথাৰ আৰু ভঁৰালত চাকি বন্তি জ্বলায়। চোতালৰ আগত তুলসী পুলি ৰোপণ কৰি সন্ধিয়া ঘৰে ঘৰে তুলসী সবাহ পাতে। অনুষ্ঠিতীয়াকৈ হ'লেও এই বিহুত পিঠা পনা আৰু জা জলপানৰ ব্যৱস্থা কৰা হয়। কাতি বিহুৰ পিছতে খেতিয়কসকলে ধান মাহ সৰিয়হ আলু আদি শস্যসমূহ চপাই ভঁৰালত বছৰটোৰ বাবে সংৰক্ষণ কৰি থয়। এই বিহু মূলতঃ খেতিয়কসকলে পথাৰৰ পৰা শস্য চপাবলৈ আৰম্ভ কৰাৰ ঠিক আগে আগে পতা হয়। মাঘ বিহু মাঘ বিহুৰ অন্য এটা নাম হৈছে ভোগালী বিহু। কৃষকসকলে অশেষ কষ্টৰে কৰা খেতিপথাৰৰ শস্যসমূহ চপাই আনি লক্ষ্মী ভঁৰালত সামৰাৰ পাছত এই বিহু পতা হয়। পুহ আৰু মাঘ মাহৰ সংক্ৰান্তিৰ দিনাৰ পৰা এই বিহু পালন কৰা হয়। এই সময়ছোৱাত ভঁৰালত ধান মাহ সৰিয়হ আৰু অন্যান্য শস্যসমূহ উভৈ নদী হৈ পৰে বাবে এই বিহুক ভোগালী বিহু বুলিও কোৱা হয়। সংক্ৰান্তিৰ আগদিনাক এই উৰুকা বুলি কোৱা হয়। উৰুকাৰ দিনা সন্ধিয়া ভাগত ওচৰ চুবুৰীয়া সকলো মিলি কোনোবা ৰাজহুৱা স্থানত ভোজ ভাত আয়োজন কৰে। ল'ৰা ডেকাসকলে ভেলাঘৰ আৰু মেজি সাজে। পথাৰৰ পৰা অনা নৰাৰে বাৰী ফল মূলৰ গছৰ লগতে ঘৰৰ ঘাই খুঁটা ঢেঁকী ভঁৰালৰ খুঁটা আদি বন্ধা হয়। লোকবিশ্বাস অনুসৰি তেনে কৰিলে বাৰী ফল মূলৰ উৎপাদন শক্তি বৃদ্ধি হয় আৰু ঘৰৰ পৰা লক্ষ্মী আঁতৰি নাযায়। সংক্ৰান্তিৰ দিনা পুৱা সকলোৱে গা পা ধুই মেজি জুইত সেৱা লয়। লোকবিশ্বাস অনুসৰি সেইদিনাৰ পৰা শীতৰ থেঁতুৰি ধৰা ঠাণ্ডা কমিবলৈ আৰম্ভ কৰে। কিছু কিছু ঠাইত মহৰ যুঁজ হেনচৰাই যুঁজ অনুষ্ঠিত কৰা হয়। মাঘ মাহৰ তিনি চাৰিদিনলৈকে এই বিহু পালন কৰা হয়। মাঘ বিহুত বিভিন্ন ধৰণৰ জলপান নানা তৰহৰ পিঠা পনা আদিৰে অতিথিক আপ্যায়ন কৰা হয়। এই সময়ছোৱাত কৃষকসকলে কিছুদিনৰ বাবে কৃষি কৰ্মৰ দুৰ্ভাগৰ পৰা আঁতৰি অৱসৰ বিনোদন হিচাপে সময় পাৰ কৰে। সামৰণি বিহু হৈছে অসমীয়া জাতিৰ হিয়াৰ আমঠু। ই অসমীয়া জাতিৰ বাবে এক অমূল্য সম্পদ। এই সংস্কৃতিত নিহিত হৈ আছে মানৱ ইতিহাসৰ কিছুমান পৰম্পৰা। বিহু সংস্কৃতিৰ জৰিয়তে ফুটি উঠে অসমীয়া লোক সংস্কৃতিৰ চৰিত্ৰ। সময়ৰ সোঁতত বিহু সংস্কৃতিৰ কিছুমান লোকাচাৰ আৰু পৰম্পৰা লাহে লাহে ৰূপান্তৰ হ'ব ধৰিছে যদিও বিহুৰ জৰিয়তে অসমীয়া জাতিয়ে বিশ্ববাসীক বহুখিনি নিজৰ কৃষ্টি সংস্কৃতিৰ তথ্য দাঙি ধৰিব পাৰে। সেয়ে আমি সকলোৱে পূৰ্বৰ পৰম্পৰাসমূহ ৰক্ষা কৰি আমাৰ বাপতিসাহোন বিহুকেইটা পাৰ্যমানে পালন কৰা উচিত। ছাত্ৰ ছাত্ৰীসকল, এইখনেই আছিল বিহুৰ সম্পৰ্কত লিখা মোৰ চুটি ৰচনা। তোমালোকে যদি ৰচনাখন ভাল হৈছে বুলি ভাবা তেনেহ'লে মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰিবলৈ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।